নমস্কার, তোমালোক সকলোকে আমার ইউটিউব চ্যানেল স্টাডি উৎফানলৈ স্বাগতম জানাইছো। আজি এই ভিডিওটির জৰিয়তে NIT শিলচৰৰ প্ৰাক্তন ছাত্র সুজিত কুমার স্যারে দশম শ্রেণীর অঙ্ক বিষয়ৰ পঞ্চম অধ্যায় সমান্তরাল প্রগতি পাঠটির 5.1 অনুশীলনীটো লগতে ইয়াত থকা অতিরিক্ত সকলোবোৰ খুব ধুনিয়াকৈ আলোচনা কৰি দিব। আশা ৰাখিছো তোমালোকে নিশ্চয় ভাল পাবা। এতিয়া আহাচোন আজিৰ এই ভিডিঅ'টিৰ ফালে আগবাঢ়ো। নমস্কাৰ, মোৰ নাম সুজিত কুমাৰ নাথ। মই NIT শিলচৰৰ পৰা এবাৰ বিটেক কমপ্লিট কৰিছোঁ। মই ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিঙৰ আছিলোঁ। তোমালোকক মই ষ্টাডি উইথ ফান নামৰ এই ইউটিউব চেনেলটিত মেথছৰ মাজে মাজে কিছুমান চেপ্টাৰ মই পঢ়াই দেখিম, মানে ভালকৈ যাতে তোমালোকে বুজি পোৱা, একদম বিগিনিঙৰ পৰা পঢ়াম। আৰু আজি মই তোমালোকক সমান্তৰ প্ৰগতি চেপ্টাৰটো পঢ়াম, চেপ্টাৰ নম্বৰ 5 হয় ক্লাছ 10ৰ। চ' তোমালোকে ভিডিঅ'টো লাষ্টলৈকে চাবা, একদম বিগিনিঙৰ পৰা ষ্টাৰ্ট কৰিছোঁ, ঠিক আছে? চ' আহাচোন আৰম্ভ কৰোঁ। এইখিনিতে এটা কথা জনাই থওঁ কি মোৰ নিজৰ এটা ইউটিউব চেনেল আছে, মেথছ এণ্ড ফিজিক্স হাব। তাত মই ক্লাছ 10ৰ, 9ৰ, 11, 12 ছায়েন্স, মেথছ বা 11, 12ৰ ফিজিক্স, কেমেষ্ট্ৰি চব ধুনীয়াকৈ তাত অসমীয়াত বুজাওঁ। তোমালোকে যদি বিচাৰা সেই চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি থবা, তলত ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব, ভিডিঅ'বোৰ চাবা কেনেকুৱা লাগে। তোমালোকক কিবা যদি চেপ্টাৰ বনাব লাগে তাত কমেণ্ট কৰি দিবা। চ' আহাচোন আমি আৰম্ভ কৰোঁ। চ' আমি আজি এই ভিডিঅ'টো ডিছকাছ কৰিম আটাইতকৈ মানে ইম্পৰ্টেণ্ট এটা চেপ্টাৰ হয় তোমালোকৰ ক্লাছ 10ৰ মেথছৰ সমান্তৰ প্ৰগতি। ইয়াত লিখা আছে, তোমালোকে দেখিব পাৰা, সমান্তৰ প্ৰগতি বুলি লিখা আছে। মানে এইটো কি লিখা আছে, সমান্তৰ প্ৰগতি। এতিয়া আমি গোটেই বস্তুটো একদম ফাৰ্ষ্টৰ পৰা পঢ়িম, যোনে একোৱে নাজানা আমি তাৰ তেওঁলোকৰ পৰা ষ্টাৰ্ট কৰিম, মানে একো নাজানাৰ পৰা। এতিয়া আৰু মই তোমালোকক যোনবোৰ ইংলিছৰ টাৰ্মবিলাক মনত ৰাখিব কওঁ সেইবোৰ মনত ৰাখি যাবা, কাৰণ সেইবোৰ তোমালোকৰ পিছত কামত আহিব। চ' আমি এতিয়া আজি কি ডিছকাছ কৰিম, সমান্তৰ প্ৰগতি। সমান্তৰ, মোৰ আখৰটো ইয়াত ঠিক নহ'ব পাৰে, তোমালোকে বুজি ল'বা। সমান্তৰ প্ৰগতি মানে ইংলিছত কি কোৱা হয়, এৰিথমেটিক প্ৰগ্ৰেশ্যন। এই ইংলিছৰ টাৰ্মটো মনত ৰাখিবা, এৰিথমেটিক প্ৰগ্ৰেশ্যন বা শ্বৰ্টত AP বুলি কোৱা হয়, AP, ঠিক আছে? চ' আৰম্ভ কৰিছোঁ। আৰম্ভ কৰাৰ আগতে আজি আমি এটা ভাল মহৎলোকৰ বাণীৰ পৰা ষ্টাৰ্ট কৰিম। চ' এই বাণীটো কৈছিলে APJ আব্দুল কালামে, তেওঁ কৈছিলে যে সপোন সেইটো নহয় যিটো তুমি টোপনিত দেখা, সপোন সেইটো হয় যিয়ে তোমাক টোপনি যাবলৈ নিদিয়ে। বহুত ভাল কথা এটা কৈছে, মানে তুমি টোপনিত দেখাটো তোমাৰ সপোন নহয়, তোমাৰ সেইটো সপোন হয় যি তোমাক টোপনি যাবলৈ নিদিয়ে। মানে এইটো তোমালোকৰ সপোন হ'ল ভাল ৰিজাল্ট কৰা। চ' সেই ৰিজাল্ট কৰাৰ যোনটো সপোন, তাৰ কাৰণে তোমালোকে দিনে ৰাতিয়ে কষ্ট কৰিব লাগিব, সেই কথাটোকে তেওঁ মানে কৈছিলে। চ' আহাচোন আমি আৰম্ভ কৰোঁ, ঠিক আছে? এতিয়া আমি কি, মই কি ক'লোঁ, সমান্তৰ প্ৰগতি। সমান্তৰ, মই আকৌ কৈছোঁ মোৰ আখৰ ভাল নহ'ব পাৰে কাৰণ মই ইয়াত লিখি আছোঁ ন পেন টেবুলত, সমান্তৰ প্ৰগতি। এতিয়া সমান্তৰ, সমান্তৰ, তোমালোকে অসমীয়া সন্ধি ভাঙাটো পাইছা চাগে বহুতে, সমান্তৰ। ইয়াত যদি সন্ধি ভাঙো আমি কি কি যোগ হৈ আছে, সম যোগ অন্তৰ, সম যোগ অন্তৰ। এতিয়া সম মানে কি, সমান, সম মানে হ'ল সমান, ইকুৱেল। আৰু অন্তৰ মানে কি হ'ল জানানে, পাৰ্থক্য। অন্তৰ মানে হৃদয় নহয়, ইয়াত পাৰ্থক্য। এতিয়া সমান্তৰ, সম যোগ অন্তৰ, সমান পাৰ্থক্য, এইটো বস্তুটো বুজিলা, সমান পাৰ্থক্য, তাৰ পৰা আহিছে সমান্তৰ। যদি এনেকৈ বুজা তোমালোকৰ বহুত চব মনত ৰখি যাব। সমান পাৰ্থক্য হ'লে আমি কি ক'ম, তাক বস্তুটো সমান্তৰ প্ৰগতিত আছে। এতিয়া মই এটা এক্সাম্পল দিছোঁ, মই এক্সাম্পল মানে উদাহৰণ দিছোঁ, 1, 2, 3, 4, 5 এতিয়া এইটো সমান্তৰ প্ৰগতিত আছেনে নাই আমাক চাব দিলে। আমি কি কৰিম, ফাৰ্ষ্ট সমান পাৰ্থক্য আছেনে নাই চাম, মানে সমান অন্তৰ আছেনে নাই চাম। এতিয়া ইয়াৰ পৰা ইয়ালৈ যদি যাওঁ আমি কিমান যোগ হৈছে, এক যোগ হৈছে, একৰ লগত এক যোগ কৰোঁতে 2 হৈছে, তাৰপিছত 2ৰ লগত এক যোগ কৰোঁতে 3 হৈছে, 3ৰ লগত এক যোগ কৰোঁতে 4 হৈছে, মানে চব এক এক যোগ হৈ আছে, হয়নে নহয়? চবতে এক এক যোগ হৈ আছে, মানে পাৰ্থক্য কিমান, চবতে একৰ। ত' যিহেতু পাৰ্থক্য চবৰ কাৰণে সমান, সেইটো কাৰণে এইটো কি হয়, সমান্তৰ প্ৰগতি। এতিয়া কেইটামান মই এক্সাম্পল দি আছোঁ তোমালোকক, ধৰা আমি সমান্তৰ প্ৰগতিত আছেনে নাই কেনেকৈ চাওঁ বস্তুটো। ধৰা তোমালোকক এটা আছে 2, 4, 6, 8, 10, এতিয়া আমাক ক'লে যে এইটো সমান্তৰ প্ৰগতিত আছেনে নাই চাম। আমি কি কৰিম জানানে, এবাৰ এইটোৰ পৰা এইটো মাইনাছ কৰিম, মানে বিয়োগ কৰিম, তাৰপিছত এইটোৰ পৰা এইটো বিয়োগ কৰিম, তাৰপিছত এইটোৰ পৰা এইটো, তেনেকৈ
এতিয়া ফার্স্ট আমি 4 পৰা মাইনাস 2 কৰি যাম মানে সেকেন্ড টু পৰা ফার্স্ট টার্মটো মাইনাস কৰি যাম কিমান হ'ব 2 হ'ব তাৰপিছত 6 ৰ পৰা 4 টু মাইনাস কৰিম 6 ৰ পৰা 4 টু মাইনাস কৰিম 2 8 ৰ পৰা 6 টু মাইনাস কৰিম 2 10 ৰ পৰা 8 টু মাইনাস কৰিম 2 মানে সবতে পার্থক্য সমান সমান আছে এটো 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 সবতে সমান পার্থক্য সো হেবুৰ কি হত আছে এপি আছে এপি মানে কি এৰিথমেটিক প্ৰগ্ৰেশন মই কৈছিলোঁ মানে সমান্তৰ প্ৰগতিত আছে একে বস্তু সমান্তৰ প্ৰগতিত আছে ঠিক আছে মানে তোমাল 2 4 6 8 একেটা আছে মানে ইয়াতো দুই যোগ হৈছে দুই লগত দুই যোগ কৰিছো 4 আছে 4 লগত দুই যোগ কৰিছো 6 আছে 6 লগত দুই যোগ কৰিছো 8 আছে তো এনেকে যদি যোগ কৰা কেটা সমান বস্তু সমান নম্বৰ হয় মানে একে নম্বৰ হয় তেতিয়া হেতু কি বুলি কোৱা হয় সমান্তৰ প্ৰগতিত আছে বুজি পালা তো মই তোমালোকক এটা এক্সাম্পল দিছো 1 5 9 10 এটো সমান্তৰ প্ৰগতিত আছে নে নাই তোমালোকে ভিডিওটো পজ কৰি নিজে এবাৰ চোৱা মই যেনেকে চাব কলো তেনেকে চাবা আমি কি কৰিম ফার্স্ট 5 ৰ পৰা 1 মাইনাস কৰিম এটোৰ পৰা এটো কিমান থাকিল 4 9 ৰ পৰা 5 মাইনাস কৰিম তোমালোকে গুটকেটা লাগে চাব লাগিব 9 ৰ পৰা 5 মাইনাস কৰিম 4 10 ৰ পৰা 9 মাইনাস কৰিম 1 আহিল এটো বেলেগ আহি গ'ল এই দুটা সমান হয় কিন্তু এটো বেলেগ আহি গ'ল সো একেটা সমান্তৰ প্ৰগতিত নাই সমান্তৰ প্ৰগতিত নাই ঠিক আছে এতিয়া আমি গম পালো যে সমান্তৰ প্ৰগতিত কেতিয়া আছে আৰু কেতিয়া নাথাকে সেইটো বস্তু গম পালো এতিয়া তোমালোকে এটা বস্তু চাবা এটা সমান্তৰ প্ৰগতি লিখিছো ধৰা 2 5 8 11 14 17 এটা তোমালোকক কলে ধৰা সমান্তৰ প্ৰগতিত আছে নে নাই চাবা তোমালোকে পজ কৰি আকৌ চোৱা আমি 5 ৰ পৰা 2 মাইনাস কৰিম সেকেন্ডৰ পৰা 5 টো মাইনাস কৰিম মান হ'ব 3 তাৰপিছত 3rd টো পৰা 2nd টো মাইনাস কৰিম 8 মাইনাস 5 মান হ'ব 3 তাৰপিছত এটোৰ পৰা এটো 11 মাইনাস 8 তেনেকৈ মাইনাস কৰি কৰি গৈ থাকিবা 14 মাইনাস 11 17 মাইনাস 14 সব সমান আছে তো এই গোটেইকেইটা কি আছে সমান্তৰ প্ৰগতিত আছে ঠিক আছে এতিয়া তোমালোকে চাবা ইয়াত দুটা বস্তু আছে প্ৰথম পদ তোমালোকে নামটো পাই গম পাইছা চাগে প্ৰথমত যোনটো আহে ইয়াত ফাৰ্ষ্টত মানে ফাৰ্ষ্ট টাৰ্ম ইংলিছত কি কোৱা হয় ফাৰ্ষ্ট টাৰ্ম আৰু এ এটো এ বুলি লিখে ঠিক আছে এতিয়া ইয়াত এ কিমান হ'ব ফার্স্ট টার্মটো মানে প্ৰথমটো কিমান আছে 2 2 এটো একদম সহজ প্ৰথমটো লিখি দিলে হ'ল 2 ঠিক তেনেকে তোমালোকক যদি দিয়া থাকে তা দিয়া আছে 1 3 5 7 9 এইকেইটা ধৰা সমান্তৰ প্ৰগতিত আছে প্ৰথম পদ কিমান হয় কৈছে এ কিমান হ'ব প্ৰথম পদ কিমান হ'ব 1 এটো প্ৰথম পদটো লিখি দিলে হ'ল নেক্সট তোমালোকে জানিব লাগিব সাধাৰণ অন্তৰ সাধাৰণ অন্তৰ ইংলিছত কোৱা হয় কমন ডিফাৰেন্স বুলি কোৱা হয় এতিয়া চাবা তাত এপি লিখিছো 1 3 5 7 9 এইটো এতিয়া যদি ইয়াৰ আমি যে অথনি উলিয়াইছিলোঁ অন্তৰবিলাক মানে একেটাৰ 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 ডিফাৰেঞ্চটো সেই ডিফাৰেঞ্চটো কোৱা হয় মানে পাৰ্থক্যটো কোৱা হয় সাধাৰণ অন্তৰ যিমানে পাৰ্থক্য নহয় তোমাক যদি কুৱেশ্যনটোত কৈ দিয়ে যে একেটা কিহত আছে সমান্তৰ প্ৰগতিত আছে সমান্তৰ প্ৰগতিত আছে চ' তোমাৰ কাৰণে পাৰ্থক্য চবতে সমানে হ'ব এইকেইটা যিমান হ'ব এইকেইটাও সিমান হ'ব চবতে একেই হ'ব চ' গোটেইকেইটা কৰি থাকিব নালাগে যদি সাধাৰণ অন্তৰ উলিয়াব দিয়ে তোমালোকে সদায় কি কৰিবা ছেকেণ্ডত যোনটো আহে ছেকেণ্ড টাৰ্ম মানে ছেকেণ্ডত যোনটো আহে মাইনাছ ফাৰ্ষ্টত তাহাঁতক এইটো মাইনাছ কৰি দিয়া এইটো ওলাই যাব এইটো ডি বুলি লিখে সাধাৰণ অন্তৰটো ঠিক আছে এতিয়া কেনেকৈ কৰা চাবা 1 3 5 7 9 আছে তোমালোকক ক'লে ইয়াৰ সাধাৰণ অন্তৰটো উলিওৱা সাধাৰণ অন্তৰ এইটো কি বুলি লিখোঁ আমি ডি ইয়াৰ কাৰণে কি কৰি কি বুলি কৈছিলোঁ মই ছেকেণ্ডটোৰ পৰা ফাৰ্ষ্টটো বিয়োগ কৰি দিয়া ছেকেণ্ড আছে 3 ফাৰ্ষ্ট আছে 1 ক'লো 2 এইটো হ'ব সেনেকৈ আৰু ইয়াত প্ৰথম পদ কিমান হয় প্ৰথম পদ কিমান হয় এ ইকুৱেল টু 1 ফাৰ্ষ্টৰটো ঠিক তেনেকৈ কৰিব লাগে
এটা তোমালোকে বস্তু বুজি পালা, ধৰা আৰু এটা দি আছে 2, 4, 6, 8, মই তোমালোকে এনেকুৱাকে প্ৰেক্টিচ কৰাম যাতে গোটেইবোৰ হৈ যায়, মানে তোমালোকে কুৱেশ্যন নিজে কৰিব পাৰা, যাতে এনেকুৱাকে থিয়ৰিবিলাক বুজাই দিম। চ' ইয়াত এ কিমান হ'ব, 2, প্ৰথম পদ 2, আৰু ডি, ডিটো কি আছিলে, সাধাৰণ অন্তৰ। সাধাৰণ অন্তৰ ডি কিমান হ'ব, ইয়াত ছেকেণ্ডটোৰ পৰা ফাৰ্ষ্টটো মাইনাছ কৰি দিয়া, সেইটো কৰিলে হ'ল। এইখিনিতে এটা কথা কৈ থওঁ, মই তোমালোকক এইটো চেনেলত মেথছ পঢ়াম, তোমালোকে যদি ছায়েন্স পঢ়াব পঢ়িব বিচাৰা অসমীয়া মিডিয়ামৰখিনিৰ কাৰণে, ছায়েন্সৰ কাৰণে, বিজ্ঞানৰ কাৰণে, বা তোমালোকৰ এডভান্স মেথছৰ কাৰণে ক্লাছ টেনত, তোমালোকে, মোৰ এটা নিজৰ ইউটিউব চেনেল আছে, তাত মই 9, 10, 11, 12 মানে হায়াৰ ছেকেণ্ডেৰী চব ছায়েন্সৰ চব বস্তু দিওঁ তাত, ঠিক আছে, ছায়েন্স মেথছ চব। তোমালোকে এতিয়া গৈ ছাবস্ক্রাইব কৰি থবা মেথছ এণ্ড ফিজিক্স হাব HUB এইবুলি ইউটিউবত চাৰ্চ কৰিবা, চেনেলটো পাই যাবা, বহুত কিবা কিবি বেলেগ চেনেলো আহিব পাৰে, মোৰ মুখখন দেখিলা নহয়, এখন য'ত ওলাই তাতে ছাবস্ক্রাইব কৰি দিবা, তাত তাতে চব পাই যাবা, ঠিক আছে, বা ডিছক্ৰিপশ্যনত লিংকটো দিয়া থাকিব, তোমালোকে তাৰ পৰা গৈ ছাবস্ক্রাইব কৰি ল'বাগৈ, ডিছক্ৰিপশ্যনত লিংকটো দিয়া থাকিব, তাত গৈ ছাবস্ক্রাইব কৰি ল'বা। কুৱেশ্যনটো কৰি আছো ফাৰ্ষ্ট, উদাহৰণ, মই উদাহৰণ, তোমালোকৰ পৰীক্ষাৰ কাৰণে উদাহৰণো আহিব পাৰে বা এক্সাৰচাইজত থকাও আহিব পাৰে, চ' আমি চব কৰিম, উদাহৰণতো কৰিম। ইয়াত কি কৈছে, এটা এইটো দিয়া আছে, এই সমান্তৰ প্ৰগতিটোৰ প্ৰথম পদ এ আৰু সাধাৰণ অন্তৰ ডি কিমান লিখা, মই তোমালোকক এনেকুৱাকৈ কৰাই দিছোঁ, তোমালোকে নিজে কৰিব পাৰিবা, চ' আমি চলিউশ্যনটো লিখিম। প্ৰথম পদ এ, প্ৰথম পদ কিমান হ'ব, ইয়াত 3/2 হৈ গ'ল, তাৰপিছত সাধাৰণ অন্তৰ ডি, ডিটোৰ কাৰণে আমি কি কৰোঁ, ছেকেণ্ডটোৰ পৰা ফাৰ্ষ্টটো মাইনাছ কৰোঁ, ছেকেণ্ড আছে হাফ, ফাৰ্ষ্ট আছে 3/2, এইটো যদি আমি 2টো, ইয়াতো আছে 2, ইয়াতো আছে 2, ইয়াত আছে 1, ইয়াত আছে -3, এইটো যদি কৰোঁ মই মাইনাছ, ওপৰত কিমান হ'ব, 2/2, ত' এইটো এইটো কৰিলে -1, সেইটোৱে, এনেকৈ কৰিলে হ'ল। তাৰপিছত নেক্সটটো চাব, তলৰ সংখ্যাবিলাকৰ তালিকাবোৰৰ কোনবিলাকে সমান্তৰ প্ৰগতি গঠন কৰিছে, সমান্তৰ প্ৰগতি গঠন কোনটোৱে কৰিছে সেইটো উলিয়াব লাগে, যদি সমান্তৰ প্ৰগতি গঠন কৰিছে তেনেহ'লে প্ৰতিটোৰে দুটাকৈ পশ্চাদৱৰ্তী পদ লিখা, মানে কুৱেশ্যনটো মই বুজাই দিছোঁ, কোনটোৱে সমান্তৰ প্ৰগতি গঠন কৰিছে সুধিছে, তাৰপিছত যদি গঠন কৰিছে, গঠন কৰিছে তেতিয়া ইয়াত যে এনেকৈ ডট ডট দিছে ন, ইয়াৰ পিছত নেক্সট দুটা বস্তু লিখিব, নেক্সট দুটা কি কি আহিব, ইয়াৰ পিছত নেক্সট দুটা কি কি আহিব, সেই দুটা লিখিব কৈছে, বাট সেই দুটা কেতিয়া লিখিবা জানেনে, যদি সমান্তৰ প্ৰগতি গঠন কৰিছে, নকৰিলে লিখিব নালাগে। এটা আমি কৰিছোঁ ফাৰ্ষ্টে, 4 আছে, 10 আছে, 16 আছে, 22 আছে, মই তোমালোকক কি কৈছিলোঁ, সমান্তৰ প্ৰগতি গঠন কৰিছে নে নাই চাবলৈ আমি এনেকৈ চাই ল'ম, 10 - 4 ছেকেণ্ডটোৰ পৰা এইটো মাইনাছ কৰিম, এইটো 6, তাৰপিছত এইটোৰ পৰা এইটো মাইনাছ কৰিম, 16 - 10 - 6, এইটোৰ পৰা এইটো মাইনাছ কৰিম, 22 - 16 - 6, তাৰপিছত লিখিবা ইয়াত অন্তৰবোৰ সমান, গোটেইকেইটা পাৰ্থক্য সমান আছে, দেয়াৰফৰ APত আছে, মানে সমান্তৰ প্ৰগতিত আছে, তোমালোকে সময় কম লিখিবৰ কাৰণে, বচাবৰ কাৰণে APত লিখি দিব পাৰা, সমান্তৰ প্ৰগতিত লিখি নাথাকিলোঁ, মানে APত আছে, ত' কি কি দিয়া আছে আমাক, 4, 10, 16, 22, তাৰপিছত কি কৈছিলে আমাক, যদি সমান্তৰ প্ৰগতি গঠন কৰিছে তেনেহ'লে দুটাকৈ পশ্চাদৱৰ্তী পদ লিখা, দুটাকৈ পশ্চাদৱৰ্তী পদ, মানে ইয়াৰ পিছত কি কি আহিব, সদায় মনত ৰাখিব এইকেইটা কৰিবৰ কাৰণে তোমালোকে ইয়াত কিবা এটা প্লাছ কৰিব লাগিব, হয়নে নহয়, ইয়াতো কিবা এটা প্লাছ কৰিব লাগিব, এতিয়া চাব ইয়াত 6 যোগ হৈ আছে, 6 - 4 যোগ কৰিলে 10, ইয়াত +6, তেনেকৈ ইয়াত, চ' ইয়াৰ লগতো +6 কৰিম, ইয়াৰ লগতো +6 কৰিম, বাট এইটোতো এক্সামত এনেকৈ লিখিব নোৱাৰা, এক্সামৰ কাৰণে কি লিখিবা, ফাৰ্ষ্ট সাধাৰণ অন্তৰটো উলিয়াই ল'ব লাগিব, সাধাৰণ অন্তৰ মানে ডি, সেইটো কাৰণে কি কৈছিলোঁ, ছেকেণ্ডটোৰ পৰা ফাৰ্ষ্টটো মাইনাছ কৰিম, 10 - 4 = 6, ডি কিমান পালোঁ আমি 6, চ' নেক্সট দুটাত যদি পদ উলিয়াব লাগে এইটোৰ লগত এবাৰ 6 যোগ কৰিবা, সেইটোৰ লগত এবাৰ 6 যোগ কৰিবা, মানে দেয়াৰফৰ কি কি হ'ব, 22 + 6 = 28 এটা হ'ব, তাৰপিছত 28 + 6 = 34 এটা হ'ব, সেনেকৈ কৰিলে হ'ল, যদি বুজি পোৱা নাই আকৌ এবাৰ চাই ল'বা, এতিয়া নেক্সটটো চাবা, বাকী সব নিজে কৰিব পাৰিবা,
মই তোমালোকক লাষ্ট ষ্টাৰটো কৈ দিছোঁ, ফৰটো ওৱান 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 টু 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 আছে এইবিলাক, ঠিক আছে? চব কৰিব নালাগে। যদি তোমালোকে এটা এটা এনেকুৱা এটা বস্তু পাই যোৱা য'ত মানে পাৰ্থক্যবিলাক একেই নহয়, তেতিয়া সমান্তৰ প্ৰগতিত নাই বুলি লিখি থৈ দিলে হ'ল। মানে ইয়াত চোৱা, ওৱান মাইনাছ ওৱান, ফাৰ্ষ্ট এইটোৰ পৰা এইটো মাইনাছ কৰিম কিমান হ'ব, জিৰ'। তাৰপিছত এইটোৰ পৰা এইটো মাইনাছ কৰিম, ওৱান মাইনাছ ওৱান জিৰ'। এইটোৰ পৰা এইটো মাইনাছ কৰিম, টু মাইনাছ ওৱান ওৱান। এতিয়া এই দুটাটো সমান, বাট এইটো সমান নহয়। দেয়াৰ ফৰ এনেকে লিখা, দেয়াৰ ফৰ ই এ পিত নাই, হৈ গ'ল, তেনেকে লিখি দিলে হ'ল। বাকীকেইটাও তেনেকে নিজে কৰি চাবা। এতিয়া মই অনুশীলনী কুৱেশ্যন কৰা দিম, ফাইভ পইণ্ট ওৱানৰ। ইয়াত কি কৈছে, তলৰ পৰিস্থিতিবিলাকৰ লগত জড়িত সংখ্যাৰ তালিকাবিলাকৰ কোনবিলাকে সমান্তৰ প্ৰগতি গঠন কৰিব, সমান্তৰ প্ৰগতি গঠন কৰিব নে নাই সুধিছে। এতিয়া আমি চাম, ইয়াত ফাৰ্ষ্টটো চাবা এনচাৰ। প্ৰথম কিলোমিটাৰ টেক্সি ভাড়া পোন্ধৰ টকা, প্ৰথম কিলোমিটাৰ টেক্সি ভাড়া পোন্ধৰ টকা, তাৰপিছৰ প্ৰতি অতিৰিক্ত কিলোমিটাৰ আঠ টকাকৈ হ'লে। প্ৰথম কিলোমিটাৰ টেক্সি ভাড়া পোন্ধৰ টকা, তাৰ পিছৰ প্ৰতি কিলোমিটাৰত আঠ টকাকৈ হ'লে। মানে প্ৰথম কিলোমিটাৰত পোন্ধৰ টকা, তাৰ পিছৰ প্ৰতি কিলোমিটাৰ আঠ টকা, মানে পোন্ধৰ তাৰপিছত আঠ তাৰপিছত আঠ তেনেকৈ, ঠিক আছে? এতিয়া আমাক কি কৈছে, প্ৰতি কিলোমিটাৰৰ অন্তত টেক্সিৰ ভাড়া, তোমালোকে এইটো মানে এপিত আছেনে নাই সুধিছে। এতিয়া তোমালোকে দেখি গম পাই গৈছা, ফাৰ্ষ্ট আমি এইটোৰ পৰা এইটো মাইনাছ কৰিম, এইট মাইনাছ ফিফটিন কিমান হ'ব, মাইনাছ ছেভেন, এইট মাইনাছ এইট হ'ব জিৰ', এই দুটা বেলেগ, চ' এপিত নাই এনেকৈ। তাৰপিছতে চাবা, এটা গেছ চিলিণ্ডাৰৰ পৰা ভেকুৱাম পাম্প এটাই এবাৰত চিলিণ্ডাৰত থকা বায়ুৰ চাৰিভাগৰ এক অংশ নিষ্কাশন কৰিলে সেই চিলিণ্ডাৰটোত প্ৰতিবাৰৰ নিষ্কাশনৰ পিছত ৰৈ যোৱা বায়ুৰ পৰিমাণ, কুৱেশ্যনটো অলপ ক্ৰিটিকেল দিছে। মানে ধৰা ধৰক প্ৰথমতে ফ'ৰ এক্স আছে, কি আছে, বায়ু আছে, ইয়াত ফ'ৰ এক্স বায়ু আছে। তাৰপিছত এবাৰত ওৱান বাই ফ'ৰ নিষ্কাশন কৰে, মানে ইয়াত ফ'ৰ এক্স আছে ন, ইয়াত ওৱান বাই ফ'ৰ নিষ্কাশন কৰে, মানে ওৱান বাই ফ'ৰ এক্স নিষ্কাশন কৰিলে থাকিব কিমান, থ্ৰী বাই ফ'ৰ এক্স, হয় নহয়? তাৰপিছত পিছৰ বাৰত ইয়াৰ ওৱান বাই ফ'ৰ এক্স নিষ্কাশন কৰে, মানে থ্ৰী বাই ফ'ৰ ইনটু ওৱান বাই ফ'ৰ, মানে থ্ৰী বাই ছিক্সটিন। কিন্তু নিজে চোৱা, প্ৰথমতে ফ'ৰ আছে, তাৰপিছত থ্ৰী বাই ফ'ৰ আছে, তাৰপিছত থ্ৰী বাই ছিক্সটিন আছে, ক'ত এইটো ইকুৱেল হ'ব, নহয় ন? সেইটো এপিত নাই, ঠিক আছে? এনেকুৱা কুৱেশ্যনবোৰ এক্সামত নাহে, চ' ইমান ইম্পৰ্টেণ্ট নহয় এইবোৰ। এতিয়া এটা চোৱা, বাকী দুটা তোমালোকে নিজে কৰিবা ঘৰত, এনেকুৱা মানে ইমান ইম্পৰ্টেণ্ট নহয়, পিছৰখিনিহে ইম্পৰ্টেণ্ট হয় এনেকুৱাবোৰ। ইয়াত দিছে, যদি প্ৰথম পদ এ আৰু সাধাৰণ অন্তৰ ডি, তেন্তে কোনটো পদ, প্ৰতিটো এ পিৰে প্ৰথম চাৰিটা পদ লিখা, এইটো এনেকুৱা বস্তুবোৰ চোৱা। এতিয়া প্ৰথম পদ কিমান আছে, এ, দ্বিতীয় পদ অ'কে সাধাৰণ অন্তৰ ডি টেন আছে, চ' আমাক প্ৰথম চাৰিটা পদ লিখিব লাগে। মই কেনেকৈ লিখিম চাবা, তোমালোকে তেনেকৈ লিখিলে হ'ল, আমি জাষ্ট প্লাছ কৰি কৰি গৈ থাকিম। প্ৰথম চাৰিটা পদ হ'ব, প্ৰথম আছে এ ওৱান, এ ওৱান মানে প্ৰথম পদটো, প্ৰথম পদ কিমান দিয়া আছে টেন, দ্বিতীয় পদটো কিমান হ'ব জানানে, টেন প্লাছ কমন ডিফাৰেঞ্চটো এড হ'ব, মানে সাধাৰণ অন্তৰটো এড হ'ব, মানে কিমান হ'ব, টেন প্লাছ টেন টুৱেলটো টুৱেণ্টি, ঠিক আছে? তাৰপিছত আকৌ তুমি সাধাৰণ অন্তৰটো এড কৰিব লাগিব ইয়াৰ লগত, এ থ্ৰীটো হ'ব, এ টু প্লাছ এইটোৰ লগত আকৌ ডি, এইটো কিমান আছে টুৱেণ্টি, টুৱেণ্টি প্লাছ ডি কিমান আছে, ডি আকৌ লিখি লৈছোঁ, ডিটো টেন আছিলে, টেন, সেইটো কিমান হ'ব থাৰ্টি, তেনেকৈ তলত লিখিবা আকৌ এ ফ'ৰ কিমান হ'ব, এ থ্ৰীৰ লগত ডি, মানে এ থ্ৰী কিমান আছে থাৰ্টি প্লাছ টেন ফৰ্টি, তেনেকৈ কৰিলে হ'ল, বুজিছা? মানে তোমালোকক আমি এটা সমান্তৰ প্ৰগতি পদবিলাক কেনেকৈ থাকে জানানে, প্ৰথম পদটো এ থাকে, দ্বিতীয় পদটো এ প্লাছ ডি, প্ৰথম পদটো ধৰা এ ওৱান, দ্বিতীয় পদটো এ ওৱান প্লাছ ডি, মানে এ টুটো, তৃতীয় পদটো কিমান হ'ব জানানে, এ টুৰ লগত আকৌ ডি, মানে এ টু প্লাছ ডি, চতুৰ্থটো এ টুৰ লগত আকৌ ডি,
তেনেকে তো তেনেকে কইলে হল নেক্সট কেডা কইব পাইবা মই তোমালোকক ফটো কই দিছো মাইনাস ওয়ান আর ডি হাফ আছে এ টু আছে মাইনাস ওয়ান ডি টু আছে হাফ তো প্রথম পদটো কিমান আছে মাইনাস ওয়ান দ্বিতীয় পদটো ইয়ার লগত ডি টু এড করা মাইনাস ওয়ান প্লাস হাফ মানে কিমান হব টু টু যদি কমন লও ইয়াত মাইনাস টু প্লাস ওয়ান মানে মাইনাস হাফ এইটো হল তারপর দ্বিতীয় পদ দ্বিতীয় পদটো এইটোর লগত যোগ করব লাগবে ডি মানে মাইনাস হাফ যোগ হাফ হলটো জিরো চতুর্থ পদটো আকো ইয়ার লগত ডি যোগ করব লাগবে ইয়ার ই পাইছো এইটো পাইছো জিরো প্লাস হাফ হাফ মানে কইলে হল এটা এইটো কোয়েশ্চন চাবা তলত দিয়া সমান্তৰ প্ৰগতি সময় প্ৰথম পদ আৰু সাধাৰণ অন্তৰ নিৰ্ণয় কৰা এইটো কোয়েশ্চন মই অলৰেডি তোমালোকক বহুতবাৰ কৰাই দিলোঁ প্ৰথমটো থ্ৰী আছে ওৱান আছে মাইনাছ ওৱান আছে মাইনাছ থ্ৰী আছে প্ৰথম পদ প্ৰথম পদটো কি বুলি লিখোঁ এ এইটো কি হয় প্ৰথমটো মানে থ্ৰী আৰু সাধাৰণ অন্তৰটো ডি বুলি লিখোঁ তাৰ কাৰণে আমি ছেকেণ্ডটোৰ পৰা ফাৰ্ষ্টটো মাইনাছ কৰোঁ ওৱান মাইনাছ থ্ৰী মাইনাছ টু হ'ব সেনেকৈ কৰিলে হ'ল আৰু এটা কৰাই দিছোঁ ধৰা তোমালোকৰ যোনটো টান লাগে এইটো কৰাই দিওঁ ইয়াত প্ৰথম পদ কিমান আছে প্ৰথমটো মাইনাছ ফাইভ আৰু সাধাৰণ অন্তৰ ডি ছেকেণ্ডটোৰ পৰা ফাৰ্ষ্টটো মাইনাছ ছেকেণ্ড আছে মাইনাছ ওৱান মাইনাছ ফাৰ্ষ্টটো মাইনাছ ফাইভ মাইনাছ ওৱান মাইনাছ মাইনাছ প্লাছ হৈ যাব প্লাছ ফাইভ কিন্তু ফ'ৰ হৈ গ'ল এনেকৈ কৰিলে হ'ল তাৰপিছত ইয়াত কি কৈছে তলৰ কোনটো সমান্তৰ প্ৰগতিত আছে যিবিলাকে সমান্তৰ প্ৰগতি গঠন কৰিছে তাৰ প্ৰতিটোৰে সাধাৰণ অন্তৰ ডি নিৰ্ণয় কৰে আৰু পৰৱৰ্তী তিনিটাকৈ পদ অলৰেডি মই কৰাই থোৱা আছে তথাপিও প্ৰথমটো কৰাই দিছোঁ সাধাৰণ অন্তৰ উলিয়াব লাগিব সমান্তৰ প্ৰগতি আছে নে নাই চাব লাগিব তো তাৰ কাৰণে আমি গোটেইবোৰ মাইনাছ কৰি কৈ চাম ফ'ৰ মাইনাছ টু টু হ'ল এইট মাইনাছ ফ'ৰ ফ'ৰ হ'ল এইটোও বেলেগ এইটোও বেলেগ ইয়াৰ এইটো সমান্তৰ প্ৰগতিত নাই মানে এপিত নাই তো আমি খুলিব নালাগে আৰু গম পালা পিছৰটো কৰাই দিছোঁ কি কি আছে ইয়াত টু ফাইভ বাই টু থ্ৰী ছেভেন বাই টু আমি গোটেইকেইটা মাইনাছ কৰি কৰি চাম প্ৰথম এইটোৰ পৰা এইটো মাইনাছ কৰিম ফাইভ বাই টু মাইনাছ টু কিমান হ'ব টুটো যদি কমন লওঁ ইয়াত ফাইভ ইয়াত মাইনাছ ফ'ৰ মানে হাফ তাৰপিছত এইটোৰ পৰা এইটো থ্ৰী মাইনাছ ফাইভ বাই টু টুটো যদি কমন লওঁ ইয়াত টু ইণ্টু থ্ৰী ছিক্স মাইনাছ ফাইভ হাফ হ'ল একেই আহিব এইটো ছেভেন বাই টু মাইনাছ থ্ৰী টুটো যদি কমন লওঁ ইয়াত ছেভেন আছে ইয়াত ছিক্স আহিব হাফ সাধাৰণ অন্তৰ কিমান পালা হাফ আমি কি উলিয়াব লাগে তাৰপিছত পৰৱৰ্তী তিনিটাকৈ পদ এইখিনিলৈকে আছে ইয়াৰ পিছত আৰু তিনিটা উলিয়াব লাগিব এইকেইটা কিমান আহিব এইকেইটা কিমান আহিব এইকেইটাই তো ইয়াৰ লগত হাফ যোগ কৰা আকৌ ইয়াৰ লগত হাফ যোগ কৰা তেনেকৈ মানে লাষ্টত আমাৰ কিমান আছে ছেভেন বাই টু আছে এইখিনিতে ছেভেন বাই টু আছে তাৰপিছত এইকেইটাই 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 কিমান আহিব তো ইয়াৰ লগত হাফ যোগ কৰিম মানে কমন ডিফাৰেঞ্চ সাধাৰণ অন্তৰটো তো ছেভেন বাই টু প্লাছ ডি কিমান হ'ব ছেভেন বাই টু প্লাছ আমি ডি কিমান পাইছিলোঁ হাফ মানে এইট বাই টু মানে ফ'ৰ তাৰপিছত আকৌ ফ'ৰৰ লগত ডি যোগ কৰিম ফ'ৰ প্লাছ হাফ এইটো কৰিলে টু টু ইণ্টু ফ'ৰ এইট প্লাছ ওৱান নাইন বাই টু আকৌ নাইন বাই টুৰ লগত হাফ নাইন বাই টু প্লাছ ডি নাইন বাই টু প্লাছ হাফ এইটো যদি কৰা ফাইভ ওলাব সেনেকৈ কৰিবলৈ হ'ল বাকীবোৰ চব একেই তেনেকুৱা মই তোমাক এইটো কুৱেশ্যন কৰাই দিছোঁ তোমালোকক ফাইভটো ইয়াত আমি এ পিত আছেনে নাই চাব লাগে ফাৰ্ষ্ট আমি এইটোৰ পৰা এইটো মাইনাছ কৰোঁ থ্ৰী বাই ৰুট টু থ্ৰী প্লাছ ৰুট টু মাইনাছ থ্ৰী বুলি কিমান হ'ব থ্ৰী আৰু থ্ৰী কেঞ্চেল যাব ৰুট টু থাকিব তাৰপিছত এইটোৰ পৰা এইটো মাইনাছ কৰিম থ্ৰী প্লাছ টু ৰুট টু মাইনাছ থ্ৰী প্লাছ ৰুট টু এইটো কৰিলে থ্ৰী প্লাছ টু ৰুট টু মাইনাছ থ্ৰী মাইনাছ প্লাছ মাইনাছ মাইনাছ ৰুট টু এইটো এইটো কেঞ্চেল গ'ল টু ৰুট টু মাইনাছ ৰুট টু তো ইয়াত টু ৰুট টু মানে টু এক্স মাইনাছ এক্স টু এক্স মাইনাছ এক্স হ'লে কিমান হয় এক্স হয় তো ইয়াত ৰুট টু থাকিব হ'ল তো ইয়াতো ৰুট টু আহিব ইয়াতো ৰুট টু আহিব তাৰপিছত আকৌ এইটোৰ কাৰণে চাব লাগিব থ্ৰী প্লাছ থ্ৰী ৰুট টু মাইনাছ থ্ৰী প্লাছ টু ৰুট টু এইটো কিমান আহিব তোমালোকে নিজে কৰিবা ৰুট টু আহে তেতিয়া
So therefore, এইটো কিহত আছে এপিত আছে আৰু সাধাৰণ অন্তৰ কিমান পালো আমি সবতে ৰুটটো ঠিক আছে এতিয়া আমি পৰৱৰ্তী আৰু তিনিটা পদ উলিয়াব লাগে ন তাৰপিছত পৰৱৰ্তী তিনিটা পদ বুলি লিখি ল'বা তিনিটা পদ ইয়াত থ্ৰী প্লাছ থ্ৰী ৰুটটো আছিলে লাষ্টত নে থ্ৰী প্লাছ থ্ৰী ৰুটটো ইয়াৰ লগত কমন ডিফাৰেঞ্চটো এড কৰিবা প্লাছ ৰুটটো সেইটো পেলাই থ্ৰী প্লাছ থ্ৰী ৰুটটো আৰু অকল ৰুটটো মানে ফ'ৰ ৰুটটো থাকিব তাৰপিছত ইয়াত আকৌ থ্ৰী প্লাছ ফ'ৰ ৰুটটো যে পালোঁ তাৰ লগত আকৌ কমন ডিফাৰেঞ্চটো এড কৰিম ৰুটটো তেতিয়া কিমান থাকিব থ্ৰী প্লাছ ফাইভ ৰুটটো তাৰপিছত থ্ৰী প্লাছ ফাইভ ৰুটটো আকৌ এড কৰিম থ্ৰী প্লাছ ছিক্স ৰুট সেইটো সেনেকৈ কৰিলে হ'ল বাকী ইয়াত ঢেৰ আছে এনেকুৱা বাকীখিনি তোমালোকে নিজে ঘৰত ট্ৰাই কৰিবা এক দুই তিনি চাৰি এইবিলাক চব কৰিবলৈ এতিয়া ধৰা এইটো ওৱান থ্ৰী নাইন টুৱেণ্টি ছেভেন তোমালোকে এটাৰ পৰা এটা মাইনাছ কৰি চাবা যদি ইকুৱেল নহয় এপিত নাই এইটো এপিত নাথাকিব কাৰণ এ স্কুৱেৰ পৰা এইটো মাইনাছ হ'ব এ কিউবৰ পৰা এ স্কুৱেৰ বেলেগ বেলেগ হ'ব তেনেকৈ তোমাৰ এইটো এপিত নাথাকিব বাকী চব কৰি চাবা তেনেকৈ এইটো এপিত থাকিব চোৱা এ আছে টু এ আছে থ্ৰী এ আছে ফ'ৰ এ আছে এইটোৰ পৰা এইটো বিপ কৰিলে কিমান আহে এ আহিব এইটোৰ পৰা এইটো বিপ কৰিলে এ আহিব এইটোৰ পৰা এইটো বিপ কৰিলে এ আহিব সেনেকৈ তেনেকৈ এইটো চাবা এইটো চাবা এইকেইটা তোমালোকে নিজে কৰিবা চ' লাষ্টত আকৌ কৈছোঁ যদি তোমালোকে ভিডিঅ'টো ভাল পালা মোৰ নিজৰ চেনেল এটা আছে মেথছ এণ্ড ফিজিক্স হাব তাত গৈ ছাবস্ক্রাইব কৰি ল'বা আশা কৰিছো আজি বুজুৱাখিনি তোমালোকে ভালকৈ বুজি পালা যদি কিবা খোকোজা থাকে তেন্তে কমেন্ট বক্সত কমেন্ট কৰি তোমালোকে আমাক জনাব পাৰা আমি তোমালোকক সহায় কৰিবলৈ নিশ্চয় চেষ্টা কৰিম আগলৈ আমি আমাৰ এই ভিডিঅ'সমূহত আৰু বহুতো নতুনত্ব দিবলৈ প্ৰয়াস কৰি যাম গতিকে তোমালোকে আমাৰ ভিডিঅ'সমূহ চাই কেনেকুৱানো পোৱা তাকে জনাবলৈ একেবাৰে নাপাহৰিবা লগতে আমাৰ এই ভিডিঅ'সমূহ পাই থাকিবলৈ হ'লে জড়িত হৈ থাকা আমাৰ ইউটিউব চেনেল ষ্টাডি উইথ ফানৰ সৈতে তেন্তে আজিলৈ হ'ব ধন্যবাদ ষ্টাডি উইথ ফান গাইছ